আচ্ছা ৰাহমতুল্ল আহি বৰা কাটো আজি আমি শিকিম গোচুলৰ নিয়ম নীতি কি আৰু নিয়ত কি কেনেকৈ গোচুল কৰিব লাগে আৰু তৈম কি কি ওজো তৈম কৰা জাহাজ আছে আৰু তৈমৰ খৰচকেইটা আৰু তৈমৰ নিয়ম গোটেইখিনি নিয়ম আৰু নিয়গিলা আমি আজি শিকিম তাৰ আগতে সৰু এটা ৰিকুৱেষ্ট সৰু সকলো বন্ধু বান্ধৱীলৈ যদি কোনোবা ব্যক্তি মাদ্ৰাছা নোৰাণী ফেচবুক পেজত চাই আছে পেজটো ফ'ল' কৰিব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবা ব্যক্তি মাদ্ৰাছা নোৰাণী ইউটিউব চেনেল চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো বজাই দিব আৰু কিবা জানিব লগা থাকিলে কমেণ্ট কৰিব আমি জনাই দিবৰ কাৰণে চেষ্টা কৰিম ইনচা আল্লা আৰু ভিডিঅ'ৰ শেষত এই নিয়ম নীতিৰ নিয়ত দুৱাগিলাৰ ফটো থাকিব আপোনালোকে তাৰ পৰাও শিকি ল'ব পাৰিব এতিয়া দেৰি নকৰি পেলাই আহক আমি গোচৰৰ নিয়ম নীতি আৰু তৈমৰ নিয়ম নীতিখিনি জানি লওঁ গোচলৰ নিয়ম হ'ল খোলা জেগাত গোচল কৰাটো ঠিক নহয় যদি খোলা যদি তেনেকুৱা সুবিধা নাই তেতিয়াহ'লে পুৰুষ মানুহৰ কাৰণে খোলা জেগাতো গাটো ধু গোচলটো ধুব পাৰিব কিন্তু তিৰোতা মহিলা মানুহখিনিৰ কাৰণে গোচলখানাত গো গোচল কৰাটো বাধ্যতামূলক আৰু গোচলৰ পূৰ্ব আগতেই আপোনাৰ নিয়ত কৰি লোৱাটো চুন্নত আৰু যদি ফৰচ গোচুল হয় তেতিয়াহ'লে এই নিয়তটো কৰি ল'ব নাৱাইটোল ওচলা লিৰা ফিৰিল জানা বাট এই নিয়তটো কৰি ল'ব আৰু তইমম তৈমটো হ'ল আপোনাৰ কোন কোন কাৰণত তৈমম কৰা যাই আছে সেইটো মই ফটো দি দিম তাতে নিয়ম নীতি গোটেইখিনি থাকিব আপোনালোকে তাৰ পৰা শিকি ল'ব পাৰিব আৰু তৈমমৰ খৰচসমূহ মই কৰি দি আছোঁ এক নম্বৰ খৰচ হ'ল নিয়ত কৰা নিয়ত কৰি লোৱাটো এক নম্বৰ খৰচ দ্বিতীয় নম্বৰ খৰচ হ'ল পাক মাটিত হাত মাৰি পেলাই প্ৰথম মুখমণ্ডলটো ধুনীয়াকৈ মুচে কৰি দিয়া তিনি নম্বৰ হ'ল পাক মাটিত হাত মাৰি পেলাই আপোনাৰ দুই হাতৰ কিলাকনি পৰ্যন্ত ধুনীয়াকৈ মুচেহে কৰাটো তৃতীয় নম্বৰ খৰচ হয় আৰু তই মামৰ নিয়তটো এতিয়া মই কৈ আছোঁ আপোনালোকে শিকি লওক নাৱাই টুৱান আটয়াম মামো ৰফা লীল হাদছ ৱল জানাবতি অস্থি বেহাতী লীচলাতি পতাকা ৰূপ্বান ইলি তা আপোনালোকে এনেকৈ নিয়ত কৰি পেলাই এনেকুৱা নিয়ম নীতি কৰি পেলাই আপোনালোকে ধুনীয়াকৈ গোচল কৰি ল'ব তোমম কই লব ইনশাআল্লাহ আমরারকে শিখি লব পারিব আজিৰ ভিডিও এখিনিতে হ আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু